নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। 1 লাখ চৰকাৰী চাকৰিৰ কাৰণে বিজ্ঞাপন কেতিয়া প্ৰকাশ পাব, এই সম্পৰ্কে আজি ভিডিঅ'ত আলোচনা কৰিম। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জবমেল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাঠামো আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ ন'টিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লাভ কৰিব পাৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰাৰ লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰে, যাতে আপোনালোকৰ শ্বেয়াৰৰ পৰা আপোনালোকৰ বন্ধু বান্ধৱীসকলো উপকৃত হয়। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 লাখ চৰকাৰী চাকৰি বিজ্ঞাপন কেতিয়া প্ৰকাশ পাব বা ইয়াৰ অনলাইন প্ৰচেছসমূহ বা অনলাইন এপ্লিকেশ্যনসমূহ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, এই সম্পৰ্কে জানিবলৈ আপোনালোকৰ নিশ্চয় বহুতৰে মন গৈ আছে, কিয়নো কিছুদিনৰ পূৰ্বে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ সম্পৰ্কে এটা মন্তব্য কৰিছিল যে 2 এদিনতে এই বিজ্ঞাপনসমূহ প্ৰকাশ পাব, কিন্তু আজিলৈকে বিজ্ঞাপন প্ৰকাশ নাপালে। চ' কেতিয়াৰ পৰা বিজ্ঞাপনসমূহ প্ৰকাশ পোৱাৰ আশা আছে, সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। প্ৰথম কথা হৈছে, এই 1 লাখ চৰকাৰী চাকৰিৰ বিজ্ঞাপন একেলগে একে সময়তে প্ৰকাশ পাব, 50-50% ৱাইজেছ প্ৰকাশ নাপায়, আজি 10,000 কাইলৈ 10,000 এইদৰে প্ৰকাশ নাপায়। সকলো ডিপাৰ্টমেণ্টৰে যিসমূহ ডিপাৰ্টমেণ্ট আছে, ধৰি লওক অসম পুলিচেই হওক, শিক্ষকৰ পদেই হওক, বা আপোনালোকৰ PNRD ডিপাৰ্টমেণ্টেই হওক, বা বিভিন্ন ধৰণৰ যিবোৰ ডিপাৰ্টমেণ্ট আছে, সকলো ডিপাৰ্টমেণ্টৰ পৰীক্ষাৰ কাৰণে একেলগে বিজ্ঞাপন প্ৰকাশ পাব। প্ৰথম কথা, আগতে এপ্লাই কৰা ডিপাৰ্টমেণ্ট বা নতুনকৈ যিসমূহ পদ মুকলি হ'ব, সকলো বিভাগৰে পদসমূহৰ বাবে একেলগে এটা বিজ্ঞাপন প্ৰকাশ পাব। সেই হেতুকে সকলো বিভাগৰ পৰা ইতিমধ্যে যি তদন্ত যিখন কমিটি গঠন কৰি দিয়া হৈছিল 1 লাখ চৰকাৰী চাকৰিৰ কাৰণে, সেই কমিটিখনে ইতিমধ্যে সকলো বিভাগৰ পৰা তেওঁলোকৰ খালী হৈ থকা পদৰ সংখ্যা লৈছে আৰু টোটেল 1 লাখ পদৰ যি নিৰ্বাচন তেওঁলোকে সঠিক কৰি তুলিছে, আৰু ইয়াৰ এই প্ৰস্তাৱ বিধানসভাত অহা 16 জুলাই তাৰিখে বিত্তমন্ত্ৰী ডাঙৰীয়াই উত্থাপন কৰিব। যিদিনা তেওঁ 16 তাৰিখে তেওঁৰ, যিহেতু আমি সকলো জানো 10 তাৰিখৰ পৰা বিধানসভাৰ অধিৱেশন আছে, আৰু 16 তাৰিখে বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট উত্থাপন কৰিব, আৰু এই বাজেটতে এই 1 লাখ চৰকাৰী চাকৰিৰ প্ৰস্তাৱবোৰ উত্থাপন কৰা হ'ব। আমি যিমান দূৰ গম পাইছোঁ, সেই 1 লাখ চৰকাৰী চাকৰিৰ কাৰণে যি প্ৰস্তাৱ, সেই প্ৰস্তাৱ উত্থাপন কৰা হয়। প্ৰস্তাৱ উত্থাপন কৰাৰ পিছতহে ইয়াৰ বিজ্ঞাপনসমূহ প্ৰকাশ পাব, অৰ্থাৎ আমি 16 জুলাইৰ পিছলৈ অপেক্ষা কৰিব লাগিব। 16 জুলাইত যিদিনাখন বিত্তমন্ত্ৰী ডাঙৰীয়াই বাজেট উত্থাপন কৰিব অসম বিধানসভাত, সেই অসম বিধানসভাত উত্থাপন কৰাৰ পিছতহে ইয়াৰ বিজ্ঞাপনসমূহ প্ৰকাশ পাব, অৰ্থাৎ আজিকালিৰ ভিতৰতে প্ৰকাশ পাব বুলি কৈ দিয়া কথাটো কেইদিনমানৰ পিছত বুজাব বিচৰা হৈছিল, তেওঁ 2 এদিনতে বুলি ক'লে। চ' 16 তাৰিখৰ পিছত ইয়াৰ বিজ্ঞাপনসমূহ প্ৰকাশ পাব, আৰু প্ৰকাশ পোৱাৰ পিছতে যদিহে সকলো ঠিকে থাকে, অৰ্থাৎ ক'ভিডৰ হাৰ যিদৰে নিম্নগামী হৈ আছে, তেতিয়া এটা নিৰ্দিষ্ট পৰ্যায়লৈ যদি আহে, তেতিয়াহ'লে ইয়াৰ চাকৰিসমূহৰ কাৰণে যি পৰীক্ষা অতি সোনকালে অনুষ্ঠিত হ'ব। এতিয়া আমি ক'ব নোৱাৰোঁ কিমান সময়ৰ ভিতৰত অনুষ্ঠিত হ'ব, কিয়নো কৰোণাৰ ওপৰতো কথা, কৰোণা বৰ্তমান চলি থকা কৰোণাৰ প্ৰচেছ কিমান দূৰ, কিমান দিনলৈকে নৰ্মেল হয়, আৰু তাৰ থাৰ্ড ৱেভৰ কথা এটা আহি আছে, যদি থাৰ্ড ৱেভ আহে তেতিয়াহ'লে আৰু কিছু পলম হ'ব, যদিহে কিবা কাৰণত নাহে তেতিয়াহ'লে যদি বিজ্ঞাপন পৰীক্ষাসমূহ হৈ যাব পাৰে তেতিয়া ভাল কথা। চ' আপোনালোকে প্ৰস্তুতিসমূহ চলাই থাকক, আৰু বিজ্ঞাপন প্ৰকাশ পোৱাৰ লগে লগে আমাৰ ভিডিঅ' চেনেলৰ জৰিয়তে আপোনালোকৰ সকলো বিষয়ে ডিটেইলছ জনোৱা হ'ব। সেই হেতুকে সকলো বিভাগৰ পৰীক্ষাৰ কাৰণে আপোনালোকে নিজৰ প্ৰস্তুতিসমূহ চলাই থাকক, যিসমূহ বিভাগত আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে বা যিবোৰ গ্ৰেডত এপ্লাই কৰিম বুলি ভাবিছে, সেই গ্ৰেডসমূহৰ কাৰণে প্ৰিপেৰেশ্যনসমূহ ভালদৰে চলাই থাকক, একে আমাৰ চেনেলৰ তৰফৰ পৰা আপোনালোকক ক'ব বিচাৰিলোঁ। আৰু যদিহে গাইডবুক এখনৰ প্ৰয়োজন হৈছে, উপযুক্ত গাইডবুক এখনৰ, আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত কেইখনমান গাইডবুক দি থোৱা আছে, গাইডবুকখন আপোনালোকে চাই কিনি ল'ব পাৰিব। আৰু 16 তাৰিখৰ পিছলৈ, 16 জুলাইৰ পিছলৈ আপোনালোকে অপেক্ষা কৰিব, 16 জুলাইৰ পিছতহে ইয়াৰ বিজ্ঞাপনসমূহ প্ৰকাশ পাব। এই ভিডিঅ'ৰ মাধ্যমে আমি আপোনালোকক ইয়াকে জনাব বিচাৰোঁ। ধন্যবাদ। জয় অসম।